হেল্ল' ফ্ৰেণ্ডছ, আমি আজি যাবলৈ ওলাইছোঁ আস্থা পাৰ্কলৈ। আমি দুজন আছোঁ। জাষ্ট আমি গুণালগুৰি পালোঁ। আমাৰ এই কলগাছিয়াৰ পৰা মানে আস্থা পাৰ্কলৈ 30 কিলোমিটাৰ মানে হয়। ফ্ৰেণ্ডছ, আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে মোৰ ফ্ৰেণ্ডৰ ইউটিউব চেনেল আছে, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আমাৰ ভিডিঅ'খন লাষ্টলৈকে চাব। এতিয়া আমি গৈ আছোঁ ফাইনেলি আস্থা পাৰ্কলৈ। कसम से दूर मत जाना, फैसले जो प्यार के उससे भूल जाना। গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, এই জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ। নেহাঁহিবা মোৰে কথা শুনি, ভিকহু বুলিও তুমি নকবা। মনে মনে দেখো সপোন এটি আছেনে তাৰ জানো পৰিসীমা। অটোৱালা মই গান্ধীনগৰৰ, এই গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, এই জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ। থাকিলেও ধন হে মোৰো আছে মন, হিয়া মোৰ কাৰোবাকে দি দিবলে। তোমাৰ নিচিনা এই হলে ধুনীয়া, মন যায় প্ৰেমতে পাগল হবলে। মোৰ নাই অট্টালিকা, নাই মোৰ দামী গাড়ী, দিব নোৱাৰো মই বেনাৰসী খাদী, তথাপি সপোনত আশা হয় মোৰ লগৰী। অটোৱালা মই গান্ধীনগৰৰ, এই গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, এই জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ। যিটো চাইনবোৰ্ড চাইছে, ইয়াৰ পৰা অভয়পুৰী যিটো বজাৰ 9 কিলোমিটাৰমান হয়, আৰু অভয়পুৰী বজাৰৰ পৰা আস্থা পাৰ্ক বেছি দূৰত নহয়। আমি জাষ্ট গেটলৈকে পাইছোঁ আৰু অভয়পুৰী। পাঁচ বহুদিনৰে নোৱাৰো দিব হৈ দালালকে ধন, মই যে নহয় ল'ৰা মহাজনৰে, তথাপি ৰচো সপোন হ'বলে তোমাৰ আপোন। তোমাৰে কথা ভাবি মন মোৰ ফাগুন ফাগুন, মৰমৰ জৰিৰে বান্ধি মামাৰে বান্ধো। অটোৱালা মোৰ তুমি মৰমৰ, তুমি মৰমৰ, আৰে আৰে মই চাওঁ। ৰাতিয়ে দিনে তুমি সপোনত, তুমি সপোনত, ময়ো তোমাক ভাল পাওঁ। নালাগে মোক শাৰী বেনাৰসী, নাথাকো ময়ো অট্টালিকাত, বুকু ভৰি মৰম আছে যদি থাকিব মই পাৰোঁ।
আমি আস্থা পাৰ্কৰ ওচৰতে আছোঁ। এতিয়া অলপ গ'লে মানে আস্থা পাৰ্কৰ যিটো চাইনবোৰ্ড, এতিয়া আমি আস্থা পাৰ্কৰ যিটো চাইনবোৰ্ড পালোঁ। ফাইনেলি এতিয়া আমি থানাৰ ওচৰেদি যাম। ফ্ৰেণ্ড, জাষ্ট আমি পালোঁ আস্থা গেটৰ সন্মুখত। এতিয়া আমি টিকেট কাটিবলৈ কাউণ্টাৰলৈ গৈ আছোঁ। টিকেট নহ'লে ভিতৰলৈ সোমাব নিদিয়ে। জাষ্ট টিকেটটো কাটিলোঁ। এতিয়া আমি আস্থা পাৰ্কৰ যিটো দৃশ্য আপোনালোকক দেখাম। আপোনালোকে আস্থা পাৰ্কৰ সুন্দৰ দৃশ্যটো চাব। Serengkoi lagile bukote joy sage toy asili koli jate khoi Galkhani mohar sta